নমস্কার বন্ধু বান্ধৱীসকল আৰু শুভ সন্ধিয়া। এতিয়া সন্ধিয়া সময়ত মই মানে ভিডিঅ'টো অকণমান আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ কথা আছে আৰু মই ভাবিছোঁ কি বিহুটো কাইলৈ পখিলে পালেহি, কাইলৈ উৰুকা হৈছে আৰু উৰুকা আগে আগে আমাৰ মানে অসমীয়া মানুহৰ মানে কাপোৰ কানি লোৱাটো তাৰ হৈছে। এমাহৰ আগতেও কিছুমানে বজাৰ কৰে কিন্তু আমি দুখীয়া শ্ৰেণী মানুহ, মানে দুখীয়া শ্ৰেণী মানুহে সদায় আমি কেইটামান টকাৰ কাৰণে আশা কৰি ৰৈ থাকোঁ কিন্তু সেইকেইটকাও যদি কেতিয়াবা অসুবিধা হৈ যায় আমাৰ উপায় নোহোৱা হৈ যায় আৰু তেনেকুৱা হয়। তথাপিতো বিহুটো মানিবই লাগিব আৰু আমাৰ অসমীয়া মানুহে নতুন কাপোৰ এটা বিহুত পিন্ধাৰ নিয়ম। আমি মাক বাপেকে বাৰু বাদ দিছোঁ, কিবা এটা কৰি হ'লেও চলি যাব পাৰি বা মনটোক বুজাই থ'ব পাৰি সান্তনা দিয়ে, কিন্তু ল'ৰাটোকতো আমি বুজাই থ'ব নোৱাৰোঁ ন, সৰু ল'ৰা। সেই গতিকে এতিয়া মই এইটো এতিয়া টেমা এটা উলিয়াই লৈ আহিছোঁ দেই, এইটো চাওক, এইটো টেমা এটা লৈ আহিছোঁ। এই টেমাটো কি আৰু এই টেমাটো দেখিয়ে আপোনালোকে গম পাইছে তথাপিতো, আৰু আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা লাষ্টলৈকে চাই থাকিব তেতিয়াহে বুজি পাব এই টেমাটো মই কেলৈ উলিয়াই লৈ আহিছোঁ। তথাপিতো আৰু যিমানে আমি দুখীয়া নহওঁ কিয়, যিমানে আমি মনত দুখ নাথাকোঁ কিয়, আমি সেই দুখটো সদায় লুকুৱাই ৰাখি সদায় মুখত এটা ধুনীয়া স্মাইল কৰি ৰাখিবলৈ ভাল পাওঁ, এইটো কথা। আৰু এয়া বন্ধু বান্ধৱীসকল, এতিয়া আমি টেমাটো বাৰু খুলি চাওঁচোন কি কি ওলাই নো, কিমান ওলাই নো হিচাপ এটা কৰি চাওঁ। তাৰপিছতে আৰু বিহু বজাৰটো কেইজনবা ওলাই পৰে হয়নে, আৰু এনেকুৱা হৈছে মানে এইবাৰ অৱস্থা একেবাৰে বেয়া। আৰু কি কাৰণে এইটো কাৰণে কি কাৰণে হৈছে, কি কাৰণে আজি আমি বিহুৰ ওচৰতে অকণমান অৱস্থা বেয়া হৈছে বুলি কৈছোঁ আপোনালোকক, মই এটা লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব কি কাৰণেনো মই এনেকৈ আপোনালোকক ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আপোনালোকে তেতিয়াহে বুজি পাব যে কি পৰিস্থিতিত মানে লাষ্টত মানে টেমা উলিয়াবলগীয়া হৈছে। আৰু আপোনালোকে চাই থাকিব দেই ভিডিঅ'টো। আৰু এয়া আমাৰ বেটাও ৰখি আছে, আৰু কিমান পইচা ওলাব কি পইচা ওলাব আশা কৰি ৰখি আছে, হয় নাই বেটা? এয়া এতিয়া এইখিনি সময়ত গধূলি সময় যে অকণমান চাহ এটা পৰিছে, আপোনালোকে তথাপিতো ভিডিঅ'টো চাই থাকিব দেই। এয়া হিচাপ কৰিব লাগিব এতিয়া পইচাকেইটা, এটকীয়া দুটকীয়া তিনিটকীয়া হিচাপ কৰা দেই, হিচাপ কৰা বেটা, পইচাকেইটা গোটা কৰিব লাগিব। এইকেইটা মানে খুচুৰা পইচাকেইটা মানে পইচাকেইটা টকালৈ আনিব লাগিব আচলতে, তেতিয়াহে হ'ব ন বেটা। এইটো কিবা এটা চিন এটা আছে, কিবা মোহৰ এটা আছে, কিবা কিবা কোনোবা এজন আছে ইয়াত ৰবীন্দ্ৰনাথ ঠাকুৰ আছে ন, কৃষ্ণ ৰাখি থৈ দিওঁ দেই, ৰবীন্দ্ৰনাথ ঠাকুৰ আছে দেই, কৃষ্ণ বোকা লাগিলে থৈ দিয়া, ৰবীন্দ্ৰনাথ ঠাকুৰ আছে, ভাল লাগে অ' তেনেকুৱা পইচাবিলাক, পুৰণা ষ্টাইলৰ পইচাবিলাক মানে খৰচ কৰিবলৈও বেয়া লাগে, কিবা যেন মূল্য আছে সেইটো পইচা এনেকুৱা লাগে। এইটো এইটো আচলতে ৰবীন্দ্ৰনাথ ঠাকুৰৰ চিন আছে, সেইকাৰণে বেটাই বোলে এইটো খৰচ নকৰে, সেইকাৰণে ৰবীন্দ্ৰনাথ ঠাকুৰ থকাৰ কাৰণে। আপোনালোকে দেখিছে নাই দেখা নাজানো ৰাতি কথা যে, সেইকাৰণে অকণমান ৰবীন্দ্ৰনাথ ঠাকুৰ আছে। আজিকালি পুৰণা পইচা বহুত কম আছে, অঁ বেটা কিবা এটা কৈছে, বেটা কৈ দিয়াচোন, আজিকালি পুৰণা বস্তু মানে পইচা বহুত কম আছে, পাবলৈ নাই পাবলৈ নাই, এতিয়া স্মৃতি হিচাপে থৈ দিবলে থৈ দিব লাগিব, অঁ ভাল লাগে আৰু, হয় নাই, সেইফালে চুম কৰি পেলাই কোৱা ফ্ৰেণ্ডসকলক, এনে থৈ দিলে ডাঙৰ হ'লে যে চাব পাৰিম কি কেনেকুৱা পইচা আছিলে আগৰ দিনতে, কেনেকুৱা পইচা চলিছিলে, হয় নাই বেটা, চাব পাৰিবা, হয় নাই। আজি আমি বেটাৰ গোটেই মই ইয়াতে খুচি আৰু ইয়াতে খুচ, হয় নাই বেটা, আমি যে পইচাকেইটা যে গোটাব পাৰিছোঁ এটকা দুটকা এটকা দুটকা গোটাব যে পাৰিম, সেনেকৈতো বহুত মন, অঁ সেনেকৈ বহুত হয়, এটকা দুটকাৰ পৰাই ধেৰ হৈ যায় ন বোলো, অঁ বিছ চল্লিছ পঞ্চাছ ষাঠি সত্তৰ আশী নব্বৈ এশ, এয়া এশ টকা হৈ গ'ল দেই, এশ টকা দহ বিছ ত্ৰিছ এশ ত্ৰিছ টকা, তাৰপৰা পাঁচ টকা দিয়া থাকোঁ, বিছ এশ ত্ৰিছ চল্লিছ পঞ্চাছ টকা হ'ল, চব মিলাই পাঁচশ এটকা হ'ল। এই দুটকীয়া এটকীয়া মিলাই পেলাই এইফালে দুশ টকামান ওলালে, এইফালে দহটকীয়া পাঁচটকীয়া মিলাই পিনে তিনিশ টকা ওলালে, মুঠতে ওলালে পাঁচশ এটকা, এই এটকা এটা থাকিলে। এই এটকাটো আৰু লক্ষী হিচাপে আকৌ গোটাই থৈ দিব লাগিব, আকৌ টেমাটো টকাটো টেমাটোত গোটাই থৈ দিব লাগিব, লাগিব আকৌ নতুনকৈ গোটাব লাগিব ন বেটা, বছৰে বছৰে গোটাই যাব লাগিব, তেতিয়াহে হ'ব ন আমাৰ পইচা বেছি হ'ব। এয়া বিহুটো এনেকৈয়ে পাৰ কৰোঁচোন ন, যাওঁ ন এনেকৈ দুখে সুখে আমি এনেকৈয়ে পাৰ কৰোঁচোন আজি এইবাৰ, এইখিনি বা বহুত টকা, এই আমি বহুত টকা পাই গ'লোঁ আৰু 500। এইয়া ৰাইজসকল, বজাৰলৈ বুলি ওলালোঁ আৰু দেই, এয়া খুচুৰা পইচাকেইটা কালি ৰাত গধূলি যে হিচাপ কৰিছিলোঁ এইকেইটা লৈ পেলাই ওলাইছোঁ, এতিয়া চেঞ্জ কৰিব লাগিব, কেনেকুৱা দোকানত চেঞ্জ কৰিম আপোনালোকে চাই থাকিব। আৰু কি এইকেইটা পইচাই মই কি কৰিব পাৰোঁ, কি কি কাপোৰ কিনিব পাৰোঁ তাকে চাওক, কিমান জোৰে নে নোজোৰে নে চাই লওক, আপোনালোকে ভিডিঅ'টো চাই থাকক তেনেহ'লে দেই, ব'লক বজাৰলৈ যাওঁ।
Aku mana di foto kara asal sakit, kapan di rumah? Apa isi? Baru nih, di deh. Pura bhi maya sa pura bhi bhiro majote aru boja koisu ya deuta kala karone genji losu aru ya beta karone kapoi julosu ya ai pura bhi bohi bole mane thio hoy hoy robologe hase bahut bhi hase boja jarise beta keno ka eta husne beta keno ka bahut bhal lagise আমি গুটো পসা যে কিটা বস্তু গোজা কই নিলু আমি যে পালু যে ইমান দামৰ দিন দিনক মানে এটা পাপা কানে গেঞ্জি গেঞ্জি আনিছো এয়া পাপা কানে গেঞ্জি হয় না তাছতে ইয়া তোমাৰ কানে সুমগনি স্পোর্টিং মনটো ভাল লাগিছে না দিয়া হ্যাঁ আৰু পেন মাৰো বিহুটো এনে কৰে যাব আৰু মনটো ভাল লাগিছে না বেটা বা বেটা মানে আজি এবাৰ খুশ মানে পয়সা নিজে গুটাই মেলে যে কিবা এটা যে লব পাইছে হেয়াতে মানে বহুত খুশ বেটা মানে বহুত খুশ বিহু বুলি আৰু বেছি দামি নহলেও আমাৰ বিহু তেজো নতুন কাপোৰ পিন্ধাৰ নিয়মে আৰু আমি পিন্ধিবই লাগিব আমি অসমীয়া মানুহ হিচাপে হয় না বেটা আমি অসমীয়া মানুহ হিচাপে আমি বিহু তেজো নতুন কাপোৰ পিন্ধাৰ এটা নিয়মে কৈ দিয়া নিয়মে আমি পিন্ধিবই লাগিব হয় না হয় না আৰু এয়া আজি ভিডিওটো তেন হলে মানে বাই বাই টাটা বাই বাই আৰু আজিলে ভিডিওটো ইমানে জয় অসম কোৱা জয় অসম লগতে কোৱা আজি ভিডিওটো তেন হলে ইমানে জয় অসম ও বেটা কেনে কোৱা এটা হুসনে বেটা কেনে কোৱা বহুত ভাল ভাল লাগিছে আমি গুটো পসা যে কিটা বস্তু বজা কই আনিলু আমি যে পালু যে ইমান দামৰ দিন দিনক মানে এটা পাপা কানে গেঞ্জি গেঞ্জি আনিছো এয়া পাপা কানে গেঞ্জি হয় না তাছতে ইয়া তোমাৰ কানে সুমগনি স্পোর্টিং মনটো ভাল লাগিছে না দিয়া হ্যাঁ আৰু পেন
baru bihu tuh ini kue jabo aro mau tuh halis seno beda wah beda mana aja ebal khus mana puasa nih jadi gutai melain itu kipada jadi lobo pais ya hari mana bohut khus beda mana bohut khus happy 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 aro ya boza pahir boza ini kue bi mana kosono musu ting ting aja golge ekdom boza koi koi ini enuka bos tuh dam tate আৰু অৱশ্যে মানুহজনো দুটকে অলপমান পইচা দিছে বাৰু নিদিয়া নহয় আমি যদিও গুটাই ৰাখিছিলোঁ তথাপিতো মানুহজনক এটকামান দিছে নিজে ইনকম কৰি কষ্টৰে আৰু মই আমি ইমানখিনি মানে পইচা গুটাই পেলে যিকেইটা পইচা গুটোৱা পইচা কিটা আমি আজি কিয় ভাঙিবলগীয়া হ'ল সেইটো কথা আপোনালোকক মই ভিডিঅ'তে জনাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই আছে যেতিয়া আৰু বহুত ভাল লাগিছে আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থকাৰ বাবে আৰু মই কি কাৰণে আমি আজি কি কাৰণে হেৰি কৰিলোঁ এইটো কথা আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি দেখাই আছোঁ ৰ'ব কি কাৰণে আমি মানে গুটোৱা পইচা ভাঙিবলগীয়া হ'ল হয় নাই বেটা আৰু এয়া মোৰ কাপোৰ এযোৰ দিছে বাৰু মানুহজনে বিহু বুলি আৰু বেছি দামৰ দামী নহ'লেও আমাৰ বিহু তেজৰ নতুন কাপোৰ পিন্ধাৰ নিয়মেই আৰু আমি পিন্ধিবই লাগিব আমি অসমীয়া মানুহ হিচাপে হয়নে নহয় হয় নহয় বেটা আমি অসমীয়া মানুহ হিচাপে আমি বিহুত এযোৰ নতুন কাপোৰ পিন্ধাৰ এটা নিয়মেই কৈ দিয়া নিয়মেই আমি পিন্ধিবই লাগিব হয় নাই তেনেকুৱা হ'ল মানে গাড়ী কণ্ডিশ্যন একেবাৰে বেয়া এবাৰ গাড়ী এখনে চলি থাকে আমাৰ খোৱা যোগাৰটো কৰিবৰ কাৰণে বা আমি চলি থাকিবৰ কাৰণে অকল আমাৰ এখন অকল গাড়ী আছে ভাড়া মৰা গাড়ী আৰু এনেকুৱা হ'ল গাড়ীখনৰ কণ্ডিশ্যন একেবাৰে ভাল নহয় মানে বিহু আগৰ পৰা আৰু এতিয়া বনাই আছে আজি এতিয়া টিং কিবাকিবি লোডিং আছিলে যদি এফালে যাবই নোৱাৰিলে আৰু এনেকুৱা হৈ আছে অৱস্থা এবাৰ বিয়া বিহু পাছতে হ'ব আৰু দেই বিহু একেবাৰে মানে দুদিনৰ পিছত খাবলৈ খালেও হ'ব বাৰু বিহুনো আহি থাকিব গৈ থাকিব হয় নাই বাৰু কিন্তু এনেকুৱা হ'ল গাড়ী কণ্ডিশ্যন বেয়া বেটেৰীটো ডাউন হৈ যায় তাৰ উপৰিও মানে তেল লিক হৈছে ইমানেই তেল পৰিছে তলফালে ইমানেই তেল পৰিছে মানে তেল মানে একদম মানে ফুটা কলহ হোৱাৰ নিচিনা হৈছে আপোনালোকৰ গাড়ী কণ্ডিশ্যন আপোনালোকক দেখাম দেই এতিয়া ফুটা কলহটো ভাল হ'লনে এইফালে তেল লিক হৈছিলে দেখিছে তেল পৰি আছে এতিয়াও তেল পৰি আছে তেল লিক হৈছিলে গাড়ীখন তলফালে ইঞ্জিনটো আপোনালোকক দেখাই দিছোঁ এইফালে তেল লিক হৈছিলে বহুত আমাৰ লোকচান হ'ল এতিয়া হৈছে আৰু এইফালে মেকানিক আহিলে মেকানিকে বনাইছে আৰু দেই এইফালে এইবোৰ মেকানিক বিহুত গামোচা চামোচা লৈ আহিছে মেকানিকজন আৰু এতিয়া ভাল হৈছেগৈ আৰু এতিয়া এই বেটেৰীটো ডাউন হ'ব গৈছিলে দেই বেটেৰীটো আনি পেলাই বেলেগ এটা বেটেৰী লগাই দিছে সেই মেকানিকজনে এজন নমস্কাৰ কৰিছে আমাৰ ঘৰখনত মেকানিক এজন আহিছে দেই আমাৰ দাদাই হয় এনেই ধেমালি কৈছোঁ তথাপিতো অকণমান হেল্প কৰি দিছে গাড়ীখনক আজিৰ ভিডিঅ'টো তেনেহ'লে ইমানেই জয় অসম।